নমস্কাৰ সকলোকে ইডু ৰেলৈ আপোনালোকক স্বাগতম জনাইছো গুৱাহাটী ইউনিভাৰ্চিটিৰ কমন এডমিশন টেষ্ট LLB এন্ট্ৰেন্স এক্সাম আহি আছে সেয়ে প্ৰথমটো ভিডিঅ মই আগবঢ়ালো আপোনালোকৰ আগত এতিয়া মই দ্বিতীয়টি ভিডিঅ আপোনালোকৰ আগত আগবঢ়াইছো আজি আমি আলোচনা কৰিম ফান্ডামেন্টাল ৰাইটছৰ বিষয়ে ফান্ডামেন্টাল ঠিক আছে ফান্ডামেন্টাল ৰাইটছ আপোনাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ আৰ্টিকেল 12 পৰা 35 লৈকে মেনশ্যন আছে ইয়াতে আমাৰ যেহেতু ইণ্ডিয়ান কনষ্টিটিউশ্যন আমি আমাৰ ইণ্ডিভিজুৱেল আমাৰ ৰাইটছ আছে আমি যেহেতু ইণ্ডিয়াত বাস কৰি আছো ইণ্ডিয়াৰ কাৰণে তো ফান্ডামেন্টাল ৰাইটছৰ আমি ডেফিনেশ্যনটো পঢ়িলো প্ৰথমতে ফান্ডামেন্টাল ৰাইটছ আৰ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট পাৰ্টছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দে guarantee basic freedoms and protect individuals from arbitrary action by the state so fundamental rights আমাৰ ইণ্ডিয়াৰ আৰু আমাৰ চিটিজেনৰ বাবে বহুত মোষ্ট ইম্পৰ্টেণ্ট হয় আৰু আমাৰ ফান্ডামেন্টাল ৰাইটছ আমাৰ ইয়াৰ সকলো ধৰণৰ ৰাইটছ মেনশ্যন কৰা আছে আৰু ফান্ডামেন্টাল ৰাইটছে আমাক গ্যাৰান্টি দিয়ে ফ্ৰীডম আৰু ফ্ৰীডম দিয়ে আৰু লগতে আমাক প্ৰটেকশ্যনো দিয়ে ফান্ডামেন্টাল ৰাইটছে so what are fundamental rights Fundamental rights are the basic rights guaranteed to all citizens by the Constitution of India. They are enforceable by the courts, meaning, example, a person can approach the Supreme Court or a High Court if these rights are violated. So, আমাক Indian Constitution আমাক right দিছে যদি suppose কোনোবাই হওক বা যিকোনো ব্যক্তিয়ে হওক নাইবা চৰকাৰে হওক যদি আমাৰ ৰাইটছ খিনি ভায়োলেট কৰে আমি সুপ্ৰিম কোৰ্টলৈকে যোৱাৰ অধিকাৰ আছে হাই কোৰ্ট হওক বা সুপ্ৰিম কোৰ্ট আৰু ফান্ডামেন্টাল ৰাইটছে আমাক ফান্ডামেন্টাল ৰাইটছ হ'ল বেসিক ৰাইটছ আৰু গ্যাৰান্টিড টু অল সিটিজেন বাই দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এইটো আমাক গ্যাৰান্টি দিয়ে ফান্ডামেন্টাল ৰাইটছে যেহেতু এইটো বেসিক ৰাইটছ হয় ফান্ডামেন্টাল ৰাইটছ পাৰ্ট 3 আছে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন পাৰ্ট 3 আৰ্টিকেল 12 পৰা যেহেতু প্ৰথমতে ক'লো মই 12 পৰা 35 টো আমাৰ ফান্ডামেন্টাল ৰাইটছ হয় ইটো আহিবলগীয়া কোৱেশ্চন হাৰ্ট এণ্ড সোল অফ দ্য কনষ্টিটিউশ্যন ডক্টৰ বি আৰ আম্বেদকাৰে আৰ্টিকেল 32 হাৰ্ট এণ্ড সোল অফ দ্য কনষ্টিটিউশ্যন বুলি মেনশ্যন কৰিছিলে ঠিক আছে আমি কেইটামান ফিচাৰ্স আলোচনা কৰো ফিচাৰ্স অফ ফান্ডামেন্টাল ৰাইটছ নাম্বাৰ 1 টো হৈছে গ্যাৰান্টিড বাই দ্য কনষ্টিটিউশ্যন Number 2, enforceable by courts. Number 3, protect individual liberty. Number 4 to all apna promote equality. Amar equality diye amar equality to amar inne promote kore. Amar fundamental rights. Not absolute reasonable restriction may apply. Absolute nohoy aru ei year fundamental rights ot kisuman reasonable restriction may apply hobo pare. আৰু ফান্ডামেন্টাল ৰাইটছ টু সাসপেন্ড হ'ব পাৰে during certain emergency in case of any emergency cases suppose আপুনি মানি লওক বহুত ডাঙৰ এটা কাজিয়া হল চৰকাৰৰ এগেইনষ্টত নাইবা প্ৰটেষ্ট হল বহুত ধৰণৰ আমাৰ অসমতো বহুত ধৰণৰ এনেকুৱা প্ৰটেষ্টৰ এক্সাম্পল আছে সো সেই টাইমত কিছুমান সাসপেন্ড কৰি দিব পৰা এটো ৰাইট আছে মানে এটো মেনশন বস্তুটো আছে আৰু কিন্তু এক্সেপ্ট আৰ্টিকেল 20 আৰু 21 এই দুটা আৰ্টিকেল বাদ দি কিনে কিছুমান আৰ্টিকেলস সাসপেন্ড হৈ যাব তো এইখিনি হৈছে আমাৰ ফান্ডামেন্টাল ৰাইটৰ থাকে আমাৰ ভাগ কৰা হৈছে এনেকুৱা right to equality right to freedom right against exploitation right to freedom of religion cultural and educational rights right to constitutional remedies so আমি one by one আমি গোটেইখিনি আলোচনা কৰিম প্ৰথম
জাষ্ট চাই লওঁ যে আৰ্টিকেল 14 পৰা 18 লৈকে ৰাইট টু ইকুৱেলিটি আছে আৰু ৰাইট টু ফ্ৰীডম আৰ্টিকেল 19 পৰা 22 and 21A বুলিও আছে। Right against exploitation of 23 to 24, right to freedom of religion 25 to 28, cultural and educational right 29 to 30, right to constitutional remedies article number 32. Right to property was a fundamental right under article 31. It was removed by the itu eta আহিবলগীয়া question কোনটো constitutional amendment actor পিছত right to property to remove কৰা হৈছিল এইটো হ'ব article 44th constitutional amendment act 1978 আৰু and is now a legal right under article 300A 300A তে এইটো বস্তুটো legal right হিচাপে আছে ঠিক আছে আমি এতিয়া আহিছো নাম্বাৰ 1ত right to equality বিষয়ে আলোচনা কৰিব article 14 পৰা 18 লৈকে article right to equality আছে article 14 টো হৈছে equality before law everyone is equal before the law equal protection of law no person is above the law so আমাৰ দেখত যদি পাৱাৰ বুলি ক'ব যাওঁ তো পাৱাৰ বুলি যদি আমি ভাবো কাৰ হাতত আছে সেইটো হৈছে আমাৰ যোনটো ইণ্ডিয়ান কনষ্টিটিউচন আছে আমাৰ ল আছে সেইটো লয়ে হয় কাৰণ লয়ে আমাক সকলোকে সমানে চাই ইকুৱেলিটি বিফৰ ল ইয়াতে কৈছে যে এভৰিৱান ইজ ইকুৱেল বিফৰ দ্য ল আমি সকলোৱে লৰ আগত ইকুৱেল আৰু আমাক লয়ে প্ৰটেকশ্যন ইকুৱেলি দি আছে আৰ্টিকেল 15 টো হ'ল provision of discrimination the state cannot discriminate on grounds of religion race caste sex place of birth তো আৰ্টিকেল 15 হৈছে আমাৰ prohibition of discrimination আমি কোনো ক্ষেত্ৰত কাকো ডিসক্ৰিমিনেট কৰিব নোৱাৰো আৰু লয়ও কাকো ডিসক্ৰিমিনেট নকৰে আৰু প্ৰহিবিট কৰিছে ডিসক্ৰিমিনেশন ওয়ার্ডটো যদি কোনোবা বেলেগ জাতি হয় কোনোবা বেলেগ ৰেছ হয় কোনোবা বেলেগৰ কাষ্ট হয় ইনকেছ বেলেগ সেক্স হয় তথাপিও সেক্স ৰিলিজন ৰেছ আৰু কাষ্টৰ ওপৰত প্লেস অফ বাৰ্থ হওক আমি কাকো ডিসক্ৰিমিনেট কৰিব নোৱাৰো আৰু এইটো প্ৰহিবিট কৰা আমাৰ আৰ্টিকেল 15 ত প্ৰহিবিশন অফ ডিসক্ৰিমিনেশন বুলি মেনশন আছে ইয়াৰ কিছুমান এক্সেপশন আছে এক্সেপশনটো হৈছে স্পেশাল প্ৰভিজন ফৰ ওমেন থাকিব এইটো মানে ৰিজাৰ্ভেশনৰ কথা কৈছে এক্সেপশনবোৰ হ'ল সোশিয়েল আৰু এডুকেশনাল ব্যাকওয়ার্ড ক্লাसेस শিডিউল কাস্ট এসসি এন্ড এসটি তো এইটো হৈছে আমাৰ এক্সেপশন আৰ্টিকেল 16 টো হৈছে ইকুৱেলিটি অফ অপৰচুনিটি ইকুৱেল অপৰচুনিটি ইন পাব্লিক এমপ্লয়মেন্ট reservation is permitted for backward classes SC STs and certain other categories as provided by law so equal opportunity আমাক দিছে আমাৰ কনস্টিটিউশনে in case of public employment ক্ষেত্ৰত আমাক ইকুৱেলি অপৰচুনিটি দিছে বাট ইয়াতো এক্সেপশন আছে কিন্তু ৰিজাৰ্ভেশনটো যিখিনি SC ST বা OBC সকলক দিয়া হয় সেইটো পারমিট কৰা আছে আৰ্টিকেল 17 হৈছে এভলিউশন অফ আনটাচেবিলিটি আগত আমাৰ ইন্ডিয়াতে এই বস্তুটো বহুত প্ৰেক্টিস হৈছিল আনটাচেবিলিটি সো আৰ্টিকেল 17 এটো এভলিশ কৰি দিছে আনটাচেবিলিটি ইজ এভলিশড its practice is punishable by law আৰু যদি ইটো কিছুমানে প্ৰেক্টিস কৰে গাঁৱৰ ভিতৰতে হওক বা বাহিৰতে হওক মানে যেনেকুৱা নহওক কিয় ইটো যদি গম পায় তেতিয়াহলে ইটো পানিশেবল বাই ল হয় আৰ্টিকেল 18 এভলিউশন অফ টাইটেলছটো কোনো ক'ব নোৱাৰে যে অমুক টাইটেলছ বা অমুক টাইটেলছ এক্সেপ্ট এডুকেশনৰ ক্ষেত্ৰত আৰু এক্সেপ্ট ডক্টৰ একাডেমিক এডুকেশনৰ ক্ষেত্ৰত এলাও আৰু মিলিটাৰী অনাৰ্ছৰ ক্ষেত্ৰত এলাও আছে এইটো টাইটেলছটো state shall not confer titles except military or academic distinction যদি কোনোবা PhD কৰি ডক্টৰ লয় এইটো লগাব পাৰে কোনো ইয়াতে ক'বলগীয়া নাই নেক্সট আহিল আপোনাৰ ৰাইট টু ফ্ৰীডম আৰ্টিকেল 19 পৰা 22 আৰু 21A এইটো আছে আৰ্টিকেল 19 হৈছে 6 ফ্ৰীডমছ আছে আৰ্টিকেল 19 citizens have the freedom
of speech and expression, peaceful assembly, form association or union, move freely throughout India, reside and settle anywhere in India, practice any profession or carry on any occupation, trade or business. These freedoms are subject to reasonable restriction. যেনেকুৱা কোনোবাই যদি ভাষণ দিব খুজে স্পীচৰ ক্ষেত্ৰত এক্সপ্ৰেছন দেখাই আছে তো সেইবোৰত আমাৰ ফ্ৰীডম আছে পিচফুলি প্ৰটেষ্ট কৰিছে এছেম্বলি হোৱা কিন্তু পিচফুলি হ'ব লাগিব তো সেইটোত ফ্ৰীডম আছে ফৰ্ম এছ'চিয়েশ্যন অৰ ইউনিয়ন কোনোবা ইউনিয়ন বডি খুলিব খুজিছে এছ'চিয়েশ্যন বনাব খুজিছে তো সেইবোৰত ফ্ৰীডম আছে মুভ ফ্ৰীলি থ্ৰু আউট ইণ্ডিয়া আৰু আমাৰ ইণ্ডিয়াত ফ্ৰীলি উইদাউট এনি প্ৰব্লেম আমি কৰিব পাৰোঁ সেইটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ হয় reside and settle anywhere in India আমি এক্সেপ্ট ইয়াতো এটা এক্সেপশ্যন আহি যাব কিছুমান 6 শিডিউল এৰিয়া হয় য'ত যেটো নহ'ব পাৰে এটো এলাও নাথাকে তো reside and settle anywhere in India আমি এটো পাৰো practice any profession or carry on any occupation trade or business আমি যিকোনো প্ৰেক্টিস কৰিব পাৰো কোনোবা যদি LLB কৰিব খোজে ইচ্ছা তাৰ তেখেতে কৰিব পাৰে কোনোবা যদি ডক্টৰ হ'ব খোজে NEET এন্ট্ৰেন্স ক্লিয়াৰ কৰি কিনে তেওঁ ডক্টৰ হ'ব পাৰে তো এনেকুৱা ধৰণৰ কথা আৰু তাৰপিছত আহিল আৰ্টিকেল 20 প্ৰটেকশ্যন ইন ক্ৰিমিনেল কেसेছ এইটো প্ৰটেকশ্যন হয় ক্ৰিমিনেল কেছেছত প্ৰভাইড প্ৰটেকশ্যন এগেইনষ্ট এক্স পোষ্ট ফেক্টো লছ আৰু ডাবল চিঅ'পাৰ দি সেলফ ইনক্ৰিমিনেশ্যন এইটো আৰ্টিকেল 20 মেনশ্যন আছে আৰ্টিকেল 21 to hold protection of life and personal liberty no person shall be deprived of his life or personal liberty except according to procedure established by law. The Supreme Court has interpreted Article 20 broadly to include rights such as right to live with dignity, right to privacy, right to a clean environment, right to legal aid. Article 21 to 21A it mostly question আহিয়ে থাকে right to education হয় 21A added ইটো এড কৰা হৈছিল 86 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট 2002 ইটো মনত ৰাখিবলৈ কথা ৰাইট টু এডুকেশ্যন যোনটো আছে 86 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট 2002 এড কৰা হৈছিল আৰু ইয়াতে প্ৰভাইড কৰে ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন ফৰ চিলড্ৰেন এজ 6 to 14 ইয়াৰ্স নেক্সট আহিল আৰ্টিকেল 22 প্ৰটেক্ট এগেইনষ্ট এৰেষ্ট এণ্ড ডিটেনশ্যন তো আৰ্টিকেল 22 লিখা আছে যে এটো ৰাইট হয় টু নো দ্য গ্ৰাউণ্ড অফ এৰেষ্ট কিয় এৰেষ্ট কৰিছে সেইটো জানিব লাগে আৰু টু কনসাল্ট এ লয়াৰ এটা লয়াৰ কনসাল্ট কৰিব পাৰে টু বি প্ৰডিউস বিফোৰ এ মেজিস্ট্ৰেট উইদিন 24 আৱাৰ নেক্সট 3 নম্বৰ পইণ্টটো আহিল আপোনাৰ ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন ইয়াত আৰ্টিকেল 23 to 24 আছে আৰ্টিকেল 23 টো হৈছে প্ৰহিবিটছ কৰে হিউম্যান ট্ৰাফিকিং বেগাৰ ফোর্স লেবাৰ আদাৰ ফৰ্মছ অফ ফোর্স লেবাৰ এটো আৰ্টিকেল 23 আছে হিউম্যান ট্ৰাফিকিং প্ৰহিবিট কৰে বেগাৰ ফোর্স লেবাৰ যদি হয় এটো প্ৰহিবিট কৰে under forms of forced labor edu prohibit for article 23 article 24 is prohibits employment of children below 14 years in factories mines and other hazardous occupation article 24 edu 14 বছৰৰ তলত কোনো লৰা ছোৱালী mines factories আৰু other hazardous occupation edu কাম কৰিব নোৱাৰিব prohibit কৰা আছে number 4 to is right to freedom of religion right to freedom of religion article 25 to 28 আছে article 25 ত freedom of conscience and the right to freely profess, practice and propagate religion. Itu freedom actually religion related হয় right to freedom of religion. তাৰপিছত 26 টো হৈছে freedom to manage religious affairs. Itu religious affairs to freedom manage কৰিবৰ কাৰণে freedom আছে. তাৰপিছত article 27 টো আছে no person can be compelled to pay taxes specific for promoting a particular religion. এটুত কোনো ট্যাক্স কম্পেল টু পে ট্যাক্স দিব নালাগে বুলি এটো মেনশন আছে যদি কোনোবা এটা ধৰ্ম প্ৰমোট কৰি থাকে আৰ্টিকেল 28 ত লিখা আছে যে ৰিলিজিয়াছ ইনষ্ট্ৰাকচন ইজ ৰেস্ট্ৰিক্টেড ইন এডুকেশনাল ইনষ্টিটিউশন wholly funded by the state subject to constitutional provision cultural and educational right article 29 ৰ পৰা 30 আছে এটো মনত ৰাখিব লাগে Article 29 to protect the language, creed, and culture of minorities. Article 32 is minorities have the right to establish and administer educational institutions of their choice.
6 নম্বৰটো আছিল ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ, এইটো ইয়াতে এনেকৈ লিখা হৈছে আৰ্টিকেল 32 citizens can directly approach the Supreme Court to enforce fundamental rights, আৰু ইয়াকে ডক্টৰ বি আৰ আম্বেদকাৰ কৈছে হাৰ্ট এণ্ড সোল অফ দ্য ইণ্ডিয়ান of the constitution, heart and soul of the constitution. এটা ৰিট এটা লিখি দিছো, ৰিট 1 2 3 4 5 টা থাকে আৰু ৰিটৰ ইয়াৰ মিনিংটো আপোনাৰ লিখি দিছো এইটো চাই। হেবেছ কৰ্পাছ মানে হৈছে produce a detained person before the court. Mandamus মানে হৈছে order a public authority to perform its legal duty. Prohibition মানে prevent a lower courts or tribunal from exceeding its jurisdiction. Certiorari মানে হৈছে questions the order of a lower court or tribunal when appropriate. Pay warrant হৈছে challenges a person's authority to hold a public offices. Important amendment কেইটা চাই ল'ব লগা কথা আছে। 42nd amendment 1976 ত DPSP যোনটো আছে ডাইৰেক্টিভ প্ৰিন্সিপাল এণ্ড মেন আদাৰ কনষ্টিটিউচনেল চেঞ্জেছ, এইটো ডাইৰেক্টিভ প্ৰিন্সিপালটো এড কৰা হৈছিলে। 44th amendment 1978 ত right to property as a fundamental right to remove kora hoisile. 86th amendment 2002 added article 21A right to education. 86th amendment 2002, 44th amendment 1970